अपूर्व टिभि लिश एक विग ब्रेकिंग न्यूज नगाव जिलार जुरियार डगाव पुवति निशा भयंकर अग्निकाण्ड पुवति निशा आनुमानिक साढ़े तीन मान बजा जुरियार ब्लकर समीपर ब्लक मार्केट संघटित अग्निकाण्ड अग्निकाण्ड चारक दुकान भस्मीभूत हर दुकान बहुत मूल्यवान आसबाब समूह जुत सम्पूर्णरूपे जह जाए अग्निकाण्ड प्राय त्रिश लाख टकर सम्पत्ति अग्नित जाह जानवरा गई है। उक्त दुकानकन क्रमे दुखक बैक सार्विसिंग जेरक्सर और सहर होटेल जानवरा गई है। दुकानकन क्रमे मानिक खान माहूद और नूरुल इस्लाम जानवरा गई है। अग्निकाण्ड स्थानीय राइजे अग्नि निर्वापित सक्षम है जद अग्निकाण्ड कारण सम्पर्क प्रकृत तथ्य पोहर अहा ना। घटनास्थल शेहतक दगाव आरक्षी उपस्थित आको एबार नगाव जिलार जुरियार दगाव पुवती निशा भयंकर अग्निकाण्ड पुवती निशा आनुमानिक साढ़े तीन मान बजा जुरियार ब्लकर समीपर ब्लक मार्केट संघटित एक अग्निकाण्ड अग्निकाण्ड चारक दुकान भस्मीभूत हर दुकान बहुत मूल्यवान आसबाब समूह जुत सम्पूर्णरूपे जा जाए जा হয় দোকানখন আপোনাৰ দুৱাৰেতি কেনেকুৱা আপোনাৰ জুইটো লাগিল সেইটো মই ক'বলৈ নোৱাৰিম। এতিয়া আপোনাৰ কি কৰিম, এতিয়াতো জ্বলি গ'ল, ক'বলৈ একো নাই, কৰিবলৈ একো নাই। কিমান লাখ টকাৰ সম্পত্তি আছিলে দোকানত? ছয়ৰ পৰা সাত লাখ টকাৰ সম্পত্তি আছিলে, কিবা গাড়ীৰ পাৰ্টছ আছিলে, গাড়ী আছিলে, এইবিলাক চব আপোনাৰ জ্বলি গ'ল। আপুনি এইটো দোকানৰ ওপৰতে নিৰ্ভৰশীল নেকি? এতিয়া এইটো দোকানৰ ওপৰত আমাৰ নিৰ্ভৰ পৰিয়ালৰ, আমাৰ নিজৰ কিবা বন্ধনৰ লোন, কিবা আমাৰ চাৰিমান বজাত জুই লাগি গৈছে। মই উঠি বিছনাতে আছিলো, উঠি পেলাই চাইছো চাৰিওফালে জুইয়ে আগুৰি ধৰিছে। মই কোনোফালে আৰু কোনো ৰক্ষা কৰিব পৰা নাই, যি য'ত আছিলে তাতেই চব নষ্ট হৈছে, পুৰি গৈছে। আপোনাৰ কিহৰ দোকান আছিলে? মোৰ চাহৰ দোকান আছিলে। কিমান লাখ টকাৰ সম্পত্তি? দুই লাখ টকামান সম্পত্তি মোৰ। কি কি আছিলে ভিতৰত? এইবিলাকত আছিলে পইচা আছিলে, পাছত দোকানত মাল আছিলে, এই বস্তু বাহিনীও পুৰিছে, টেবুল চেয়াৰ এইবিলাকো পুৰিছে। হাঁ মরে মানে কিন্তু লগে লগে কেখন দোকান পুরিছে? চারিখন দোকান পুরিছে। ব্লক মার্কেট জুরিয়া উন্নয়ন খণ্ডর যেটা ব্লক মার্কেট, আজি প্রায় তিনটা বাজাত রাতে জিও যা গেছে। এটু আপনার মেকানিক দোকান আছে গিরেস, এটা খুব দুঃখিয়া মানুষ, যে বন্ধনগড়ের পর লোন লই কিছুতে লোরা গ্রেজুয়েশন করা লোরা দুটা দোকান দিচ্ছে, এই পিনে একটা দোকান, এই পিনে একটা দোকান, গোটেইখিনি দুখীয়া মানে দরিদ্র সীমারেখার তলর মানুষ। কেইখন দোকান পুরিছে? ইয়াত টোটাল দোকান পুরিছে চারিখন। জুয়া সূত্রপাতটো হয়েছে কেনেকে হয়েছে? ইলেকট্রিক জুই না বেলেগ কিবা জুই? সেটো তো কব নয়, রাতে তো কারেন্ট নাই। কেটা জুই লাগিছে? তিনটা বাজাত, অনুমানিক তিনটা বাজা মান জুই লাগিছে। অগ্নিকাণ্ডটোত প্রায় ত্রিশ লাখ টকার সম্পত্তি অগ্নিত যা গৈছে বুলি জানিব পৰা গৈছে। উক্ত দোকান কেইখন ক্রমে দুখনকৈ বাইক সার্ভিসিং জেরক্স আর সাহর হোটেল বুলি জানিব পৰা গৈছে। দোকান কেইখন ক্রমে মানিক খান মাহমুদ আর নুরুল ইসলামর বুলি জানিব পৰা গৈছে। অগ্নিকাণ্ডটো স্থানীয় রাইজে অগ্নি নির্বাপিত কৰিবলৈ সক্ষম হয় যদিও অগ্নিকাণ্ডৰ কাৰণ সম্পর্কে এতিয়াও প্রকৃত তথ্য পোহৰলৈ অহা নাই। ঘটনাস্থলীত শেহতীয়াকৈ দগা আরক্ষী উপস্থিত হৈছে। জুরিয়ার পৰা টমি সুধীর রিপোর্ট, অপরূপা টিভি। প্রিয় দর্শক, আপোনালৈ এটি বিনম্র অনুরোধ, অপরূপা টিভি চ্যানেলটো আপুনি চোৱাৰ সময়ত চ্যানেলটো লাইক কৰি ওচৰতে থকা বেল আইকনটো বজাই ভিডিওটো আনলৈ শেয়ার কৰি কমেন্ট কৰে যেন। অপরূপা টিভি চ্যানেলটো আপুনি চোৱাৰ সময়ত চ্যানেলটো লাইক কৰি ওচৰতে থকা বেল আইকনটো বজাই ভিডিওটো আনলৈ শেয়ার কৰি কমেন্ট কৰে যেন। অপরূপা টিভিৰ তৰফৰ পৰা প্রতিভার সন্ধান নামৰ এক প্রতিযোগিতামূলক অনুষ্ঠানৰ আয়োজন কৰা হৈছে। প্ৰথম পুৰস্কাৰ 15,000 টকা, দ্বিতীয় পুৰস্কাৰ 10,000 টকা, তৃতীয় পুৰস্কাৰ 5,000 টকা,
আৰু নিচুকনি পুৰস্কাৰ 1000 টকা ধাৰ্য কৰা হৈছে। এই অনুষ্ঠানত অসমৰ প্ৰতিটো অঞ্চলৰ সৰুৰ পৰা ডাঙৰলৈকে সকলো লৰা ছোৱালী আৰু যুৱক যুৱতীয়ে অংশগ্ৰহণ কৰিব পাৰিব। এই প্ৰতিযোগিতাত সকলো ধৰণৰ গীত নৃত্য অভিনয় কৌতুক আদি উপলব্ধ হ'ব। প্ৰতিযোগীসকলে অনলাইন মিউজিকত গীত গালে গ্ৰহণ কৰা নহ'ব। প্ৰতিযোগীসকলে নিজাকৈ ভিডিঅ' বনাই অপূৰ্বা টিভিৰ হোৱাটছএপ নম্বৰ 8638222515 প্ৰেৰণ কৰিব লাগিব। প্ৰচাৰৰ উপযোগী ভিডিঅ' অপূৰ্বা টিভিত প্ৰচাৰ কৰা। প্ৰতিযোগিতাখনৰ ফলাফল অপূৰ্বা টিভিৰ বিচাৰক মণ্ডলীয়ে ঘোষণা কৰিব। বিচাৰক মণ্ডলীৰ সিদ্ধান্তই চূড়ান্ত সিদ্ধান্ত বুলি বিবেচনা কৰা হ'ব। প্ৰতিযোগিতাৰ ফলাফল 1 জানুৱাৰী 2021 ঘোষণা কৰা হ'ব। এই প্ৰতিযোগিতাত যদি আপুনি বা অইন কোনোবাই অংশগ্ৰহণ কৰিব বিচাৰে তেন্তে আজিয়ে প্ৰস্তুতি আৰম্ভ কৰিব পাৰে। আৰু অপৰূপা টিভিৰ হোৱাটছএপ নম্বৰ 8638222515 ভিডিঅ' প্ৰেৰণ কৰি লাভ কৰক অপৰূপা টিভিৰ পুৰস্কাৰ। 8638222515 ভিডিঅ' প্ৰেৰণ কৰি লাভ কৰক অপৰূপা টিভিৰ পুৰস্কাৰ। অপৰূপা টিভিৰ হোৱাটছএপ নম্বৰ 8638222515 ভিডিঅ' প্ৰেৰণ কৰি লাভ কৰক অপৰূপা টিভিৰ পুৰস্কাৰ। অপৰূপা টিভিৰ হোৱাটছএপ নম্বৰ 8638222515 ভিডিঅ' প্ৰেৰণ কৰি লাভ কৰক অপৰূপা টিভিৰ পুৰস্কাৰ। 8638222515 ভিডিঅ' প্ৰেৰণ কৰি লাভ কৰক অপৰূপা টিভিৰ পুৰস্কাৰ।